জনমভূমির সম্পাদক উৎপল বৰুৱা ডাঙৰীয়া, সন্মানীয় এন ডি 24 টিভি চেনেলৰ এডিটৰ ইন চিফ ৰাজদীপ আইলু বৰুৱা ডাঙৰীয়া, এন কে টিভিৰ মেনেজিং এডিটৰ সন্মানীয় পৰামণি আদিত্য ডাঙৰীয়া, ইয়াত উপস্থিত মোৰ শ্ৰদ্ধাৰ নিউজ লাইভৰ চিফ মেনেজিং এডিটৰ জাহিৰ হুছেইন ডাঙৰীয়া, সন্মানীয় ঐনিতম ওজা ডাঙৰীয়া, ঋতুস্মিন লুইদা, মোৰ মঞ্চত উপৱিষ্ট এই সভাগৃহত উপস্থিত বিশিষ্ট ব্যক্তিসকল, বিশিষ্ট অসমৰ বিশিষ্ট সাংবাদিকসকল, মোৰ মৰমৰ টাৰ্ণিং পইণ্টৰ প্ৰাক্তন আৰু বৰ্তমানৰ ছাত্ৰ ছাত্ৰীসকল তথা সুধীবৃন্দ, সকলোৱে এটা জানা কথা, তথাপিতো মই পুনৰবাৰ ক'ব খুজিছো, সংবাদ মাধ্যম গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ। আপোনালোক সকলোৱে জানে, মই তথাপিতো কৈছোঁ, আমাৰ গণতন্ত্ৰৰ চাৰিটা স্তম্ভ বুলি কয়, সংসদ, ন্যায়পালিকা, কাৰ্যপালিকা আৰু সংবাদ মাধ্যম। এই তিনিটাৰে সংমিশ্ৰণ আমাৰ সংসদীয় গণতন্ত্ৰ। আৰু সকলোৱে কয়, আমি ৰাজনীতি বিজ্ঞানত পঢ়িছিলোঁ যে গণতন্ত্ৰ যদি সুস্থ হ'ব লাগে, গণতন্ত্ৰ যদি শক্তিশালী হ'ব লাগে, এই চাৰিটা অংগ শক্তিশালী হ'ব লাগিব। অকল যদি সাংসদ মানে বিধায়ক, সাংসদ, মন্ত্ৰীসকল শক্তিশালী হয়, ন্যায়পালিকা, কাৰ্যপালিকা বা সংবাদ মাধ্যম যদি শক্তিশালী নহয়, তেতিয়া পলিটিচিয়ানে অভাৰৰুল কৰিব। ঠিক তেনেকৈ যদি সংসদ যদি শক্তিশালী নহয়, ন্যায়পালিকাই বা কাৰ্যপালিকাই কৰিব। আৰু সকলোতকৈ বাহিৰৰ পৰা থাকি অতন্ত প্ৰহৰীৰ দৰে কোনে কাম কৰিব লাগিব, সংবাদ মাধ্যম। প্ৰথম তিনিটা যি আমাৰ অংগ কলো, সংসদ বা পলিটিচিয়ানছ, তেওঁলোকেতো চহী কৰিব, আইন বনাব, কাৰ্যপালিকাই আইনখন প্ৰণয়ন কৰিব, তেওঁ দে হেভ অলছো এ ভেৰি ইণ্টিমেট ৰোল ইন দ্য চিষ্টেম। তাৰপাছত কামটো ভাল হৈছে নে নাই প্ৰেক্টিকেলি চাব কোনে, ন্যায়পালিকাই। কিন্তু দূৰৰ পৰা অতন্ত পহৰীৰ দৰে কোনে চাব লাগিব, সংবাদ মাধ্যমে। ভুল কৰিছে নেকি, পলিটিচিয়ানে ভুল কৰিছে নেকি, কাৰ্যপালিকাই ভুল কৰিছে নেকি, ন্যায়পালিকাই ভুল কৰিছে নেকি, এই গোটেইকেইটা কোনে সষ্টম পহৰীৰ দৰে চাব লাগিব, সংবাদ মাধ্যমে। কোনে চাব লাগিব, মঞ্চত উপৱিষ্ট ভাস্কৰ দাৰ বাহিৰে, তথাপিতো ভাস্কৰ দাৰ প্ৰাক্তন সাংবাদিক, ভৱিষ্যতে আৰু কি হয় নাজানো, বৰ্তমান মই বাদ দিছোঁ, ভাস্কৰ দাক বাদ দি মঞ্চত উপৱিষ্ট বিশিষ্ট অসমৰ ব্যক্তিকেইজনে, এই আমাৰ সভাগৃহৰ আখাই বহি থকা বিশিষ্ট ব্যক্তিকেইজনে আৰু আপোনালোকে। কিন্তু কোৱালিটি, আজি যদি কোৱালিটি পলিটিচিয়ান আমাৰ দৰকাৰ, কাৰ্যপালিকাৰ ন্যায়পালিকাৰ অলপ কোৱালিটি মানুহ আহি কেনেকৈ কাৰ্যপালিকাত আই এছ আহিব লাগিব, আই পি এছ আহিব লাগিব, এ চি এছ আহিব লাগিব, এ পি এছ আহিব লাগিব, চোকা মানুহবিলাক আহিব লাগিব, কাৰণ পৰীক্ষা ভালকৈ নিদিয়ালৈকে কাৰ্যপালিকাত মানুহ আহিব নোৱাৰে। ন্যায়পালিকাটো কি হয়, ভাল খুব ভাল উকিল কেইজন বা ভাল জুডিচিয়াৰী অফিচাৰ কেইজন গৈ পাৰ্মিশ্যন ল'ব, হাইকোৰ্টৰ জাজ হ'ব, সুপ্ৰিম কোৰ্টৰ জাজ হ'ব, সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিছ হ'ব, গতিকে তাতো কোৱালিটি এডুকেশ্যন লাভ কৰা মানুহ আহি যায়। কিন্তু পলিটিচিয়ান আৰু সাংবাদিকতাই খুব কোৱালিটি এডুকেশ্যনৰ কথা নাহে, মই কোৱাকৈ বেয়া নহ'ব, কিন্তু পলিটিচিয়ানতো নাহেই, সাংবাদিকৰো বহুত আহে বুলি মই নাভাবো, বাট দেট দেৰ শ্বুড বি এ পেৰামিটাৰ। আমাক এটা সময়ত কিন্তু কোৱালিটি পলিটিচিয়ান লাগিবই, মই চিকাৰ কৰোঁ, মই কোৱালিটি নাই, কিন্তু এটা সময়ত মোৰ নিচিনা পলিটিচিয়ানে কেনেকৈ চলাব, বা ভালকৈ পঢ়া মই নকৰা নাই, সাংবাদিকতা কেনেকৈ চলাব, সকলোতকৈ ইম্পৰ্টেণ্ট ৰোল সাংবাদিক, মই কওঁ সকলোতকৈ ইম্পৰ্টেণ্ট ৰোল, কাৰণ মই চহী কৰোঁ, চহীটো মইতো কথাটো কৈছোঁ যে মই কোৱালিটি পলিটিচিয়ান নহয়, মোৰ বহুত কোৱালিটি নাই, মই গতিকে ভুলো কৰিব পাৰোঁ। আৰু আমি বহুত বহুত ডিপেণ্ডেণ্ট কাৰ ওপৰত, কাৰ্যপালিকাৰ ওপৰত, মই বহুত একেবাৰে 100% ডিপেণ্ডেণ্ট নহয়, কিন্তু বহুত এনেকুৱা ব্যক্তি আছে, পলিটিচিয়ানছ আছে, কাৰ্যপালিকাৰ ওপৰত বহুত ডিপেণ্ডেণ্ট, তেওঁলোকে যি কৰে তাতে চহী কৰি দিয়ে, মই বহুত নকৰোঁ, কিন্তু মই বহুত নাজানো যদিও মই অলপ যুঁজি থাকোঁ, মই চেষ্টা কৰোঁ, গতিকে মোক ডাইৰেক্ট চহী কৰাই লৈ যাব নোৱাৰে, কিন্তু এতিয়া কেতিয়াবা কোনোবাই কৰি দিয়ে, কাৰণ মই আকৌ কৈছোঁ যে কোৱালিটিৰ কথাটো নাই, এডুকেশ্যনৰ কথা নাই, আমাৰ সংসদতো এতিয়াও ছিক্সলৈকে পঢ়া, ছেভেনলৈকে পঢ়া সাংসদ চাগে আছে, আমাৰ বিধানসভাতো থাকিব পাৰে,
बेमानु हम ना भल मानु हम कि पढ़ा कथा ना थे क्या इंग्लिश अहर नोट तो सही नारे जने के डिक्टेशन दिए कार्यपालिकार विषया कह दिए तैने सही कह दिए तैयार भूल हमें कने चाह लगे अपने चाह लगे कि आपलोल चाहिए अपना क्वालिटी एजुकेशन ना प्लीज डोन्ट टेक इट अदरवाइज मैं का हेरिक क्या ना मैं पार्टिकुलारलि का ना इंडिविजुअल क्या ना एज ए हल कैसो गए अपर इम्पर्टेन्ट रोल आज देशों गणतंत्र शक्तिशाली कर और भारतवर्ष गणतंत्र बहुत शक्तिशाली जो जी नक भारतवर्ष मैं पलिटिशियन मैं इलेक्शन तीन इलेक्शन खेली मैं जानू मान भारतवर्ष नक मानु एजो कि इम्पर्टेन्ट रोल आज भोटर दिना आम एज मानुक बेयक कल पास भाँ क्या बेयक करूँ कैसे अहब गए मैं भोट उल्टा मारिये दिए तो देट रोल आई नो भारतवर्ष एजन लेखा पढ़ा नजाना मानुर कि गणतंत्र रोल आए तो मोटक क्यों नजाने और आम निश्चय मन रखो कारण इलेक्शन जी हम मैं कब खुशी से भारतवर्ष शक्तिशाली गणतंत्र और शक्तिशाली करें इतना देखा पाया 100% ट्रांसपेरेंट 100% गणतंत्र क्वालिटी आज कम क्या अमेरिकार उदाहरण लय गणतंत्र कारण क्या भारतवर्षर उदाहरण लय एट कथा ठीक है भारतवर्ष गणतंत्र बहुत शक्तिशाली और शक्तिशाली कर प्यूरीफाई लगे तार कारण गोटे चार स्तम्भ कि हम लगे शक्तिशाली हम लगे भल हम लगे ट्रांसपेरेंट हम लगे क्वालिटी थका हम लगे आज सरकार अपना ट्रेनिंग लो अत्यंत जरूरी ट्रेनिंग लो अत्यंत जरूरी आम बहुत सांबादिका थके मैं कैसा पलिटिशियन तो बेसि कैस बहुत सांबादिका जे लास्ट रिजोर्ट कि आम क्या बूम एट लै लगभ पार निकी प्लीज डोन्ट टेक इट अदरवाइज मैं एकदम विनय कैसो का मैं पार्टिकुलारलि कौ ना इंडिविजुअलि कौ ना मैं विनय कैसो श्रद्धा सहकारे कैसो एने बहुत आज मैं सबसे फेल हो इन माइ केरियर्स इन अल एटेम आई हेव फेल्ड नाउ ट्राई आई एम ट्राइंग टू केट्स ए बूम हाउ ट्राइ आई एम ट्राइंग टू केट्स ए बूम और मैं अलग भय खा मानु तेने नथका ना कि जो मैं निज लाइव बूम एट पाई गलो एन डी 24 बूम एट पाई गलो डि वाई 365 बूम एट पाई गलो प्राग निजर बूम एट पाई गलो एन के टिविर बूम एट पाई गलो मोर हो नथका ना मैं कामान पा ना कि एने कौन दूज हम ऊल एज दूजन हम ऊल जने के पलिटिशियनक क्या पढ़ा शुना ना लास्ट रिजोर्ट तो पलिटिक्स क्या क्या तरह एम एल ए हम मंत्री हम तेने क्या সংবাদ মাধ্যমত আছে সংবাদ মাধ্যমত তেনেকুৱা হবই নোৱাৰে সংবাদ মাধ্যমত পঢ়া শুনা কৰিবই লাগিব লেখাবোৰ লাগিব পাৰিবই লাগিব নিউজ এটা লিখিব লাগিব নিউজ এটা ভালকে পঠাব লাগিব নহলে কি হয় নিউজটো যদি হৰধৰকে পঠাই দিয়ে নিউজটো যদি ভালকে বাইট দিওঁ বাইট দিয়াৰ লগে লগে আমি দেখি থাকো টাইপ কৰি থাকি সেই টাইপটো যদি ভুল কৰি দিয়ে মোৰ কথা উঠা হৈ যাব আৰু মানে মোক কৰিব তাৰ এটা হল গাফন দিম মই কাকো আকৌ কৈছো মই কাকো টার্গেট কৰিব নাই কোন মানুহৰ কৈছো কোলাই কৈছো পলৈ দিনা কোনটা মোৰ লগত ধৰি চলতা ওই না এছএলবি বাইট মই বাইট দিছো क्या कथार ऊपर मैं खुदे तार एट क्या खुदे इलेक्ट्रिसिटी प्राइस हाइक मैं कल प्रथम कल मैं बहुत नजानो तथा क्या आपुनी कक और मैं कब लगे गवर्नमेंटर मंत्री है और मैं स्पोक्स पर्सनो है मैं तो पलब नो मैं कल एक्जेक्टलि मैं कैसा मोर आज मैं साधारण कि करूँ मोर एजन भिडिग्राफार मैं मैं आई एन पी आर मिनिस्टर हर पास पार्टिकुलारलि मैं यार मंत्री हर पास आगते नाराखी मैं एजन भिडिग्राफर क्यों रखो जो मैं के मोर कह मैं क्या कथ टूस्ट कर उलिया दिए मैं जो उलिया दी पारो तैने मैं रखी एबार परदिना घटना तो मैं ओलवा ना मैं मने मने आसो क्लियर करा ना परदिना मैं खुदे अपनी प्राइस हाइकर ऊपर कि कब मैं प्रथम कल मैं बहुत नजानो तथा पाँच नेचारेल सिस्टेम मैं हाँ पाई कलो हाँ पाई मन आसो फुल दरमह बढ़े अपना प्रत्येक बस प्रत्येक माहे कलो दरमह बढ़े दरमह ना बढ़े तार पद कल मैं सरकारी चकियार चाकरियाल प्रतिमाह दरमह बढ़े बचर दरमह बढ़े गति के प्राइस हाइको नर्मेल प्रसेस है इलेक्ट्रिसिटर बिल बढ़े कि मैं ये कैसा एकदम अपना मूल भिडिओ आए कैसा मैं इतना जो मैं क्या क्या मैं देखा दी पा मैं कैसे जो बेसिके बढ़े मैं बेहद दैट पार्टिकुलर सेंटेंस आई आई अटर्ड सीरियसली आई अटर्ड मैं कैसे जो बेसिके बढ़े मैं कष्ट पाँ मैं बेहद That level of sensibility I have. तार अलग पास मैं एसेम्बली में सोमाय गलो नतुन सेटेलाइट चेनेल कि मारि ग्राफिक्स मारि दिले कले सरकारी चकरियाल दरमह बढ़े प्रतिमाह दरमह बढ़े गति के इलेक्ट्रिसिटी बिल बढ़ा भल कत मरबी कह
লগৰ লগৰ মুখ ট্ৰলিং আৰম্ভ হৈ গ'ল আই থিংক টুডে মৰ্নিং অলছো আই হেভ গট ওৱান ট্ৰলিং কাইণ্ড অফ টুইট ট্ৰলিং কাইণ্ড অফ টুইট টুডে অলছো আই হেভ গট ৱেৰ আই ৱাজ মেনশ্যন চ' এতিয়া মই ক'ত ৰিপ্লাই কৰিম মই আজি চাঞ্চটো পালোঁ কাৰণে আপোনালোকৰ আগত ক'লোঁ কিন্তু এজন মানে ক'ব নোৱাৰা মানুহজনে ক'ত ক'ব এই ল'ৰাকেইজন আপোনালোকে যেতিয়া সাংবাদিক হ'ব আপোনালোকে যে তাৰ পৰা টাইপ কৰিব আপোনালোকে অলপ চিৰিয়াছ হ'ব লাগিব মোৰ ৰিকুৱেষ্ট এইটোৱে আপোনালোকে যে তাৰ পৰা টাইপ কৰিব আৰু ডিজিটেল মিডিয়াৰ আৰু গ্ৰাফিক্সৰ গণ্ডগোল এটা আছে এতিয়া মোৰ বাইকটো য'ত য'ত লগাইছে মই কেইবাজনো ল'ৰাক সুধিলোঁ মোৰ লগৰ ল'ৰাক ক'লে ভিডিঅ'টো চাই আছিলে লাইভ হৈ আছিলে ক'লে মোক ক'লে তইতো ভোট পোৱা নাই মোক এজন এজন লগৰ বিধায়কেও ক'লে কিন্তু মোৰ ভিডিঅ'টো ক'তো নাই এই ট্ৰলিং কৰা জেগাকেইটাত মোৰ ভিডিঅ'টো ক'তো নাই মাত্ৰ এই গ্ৰাফিক্সখন লিখি দিলে কোনো ভিডিঅ' নাই গ্ৰাফিক্সখন লিখি দিলে এতিয়া মই ক'ত মৰিম আজি পুলিচৰ ৰিজাল্ট ওলাইছে 5200 পষ্টত পুলিচৰ ৰিজাল্ট ওলাইছে আজি ৰাতিপুৱাৰ পৰা মই টিভিত দেখিছো অসমৰ মানুহে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাই জনাই মানুহে বাইক দিছে সেই একেবিধা জেগাত আমি কি কৰিলো কোনোবা এজন দাস ব্যক্তিৰ আমি এটা ক'ৰবাত টুইট চাই পেলাই তল ওপৰ কৰি দিলোঁ অসমখন তুল উত্তাল কৰি দিলোঁ কিন্তু মই এতিয়া কৈছিলোঁ মই কিন্তু এটা কথা পৰহি আগদিনা কোৱা মনত আছে যে ৰিজাল্টৰ দিনাখন আপোনালোকে চাব ঘৰকেইটা চাব আমি অলপ কনফিডেণ্ট কাৰণ আমি বেয়া কাম কৰিব বিচৰা নাই চাকৰি নামত বেয়া কাম কৰিব বিচৰা নাই কিন্তু মই কি ক'ব খুজিছোঁ কোনোবা এজনে যদি আজি ছ'চিয়েল প্লেটফৰ্মত কোনোবা এজনে যদি ফেচবুক টুইটাৰত কিবা এটা দি দিয়ে তাকে যদি আমি সত্য সত্যতা বিচাৰ নকৰি আমি যদি টিভি পেপাৰত দিয়া আৰম্ভ কৰোঁ এতিয়া কিন্তু ক'ত ধৰণৰ সমস্যা মই আপোনাক সুবিধা পাই ৰিকুৱেষ্ট কৰিছোঁ মই ৰাজনীতিকাক ৰিকুৱেষ্ট কৰিছোঁ পৰাগ দাক ৰিকুৱেষ্ট কৰিছোঁ মই ৰাজবিধা ফুটবলাৰ সকলোকে ৰিকুৱেষ্টমেন মই গোটেইকেইজনকে ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে অলপ কাইণ্ডলি মই হাতযোৰ কৰি ৰিকুৱেষ্ট কৰিছোঁ মই আপোনালোকক হেৰি কৰা নাই মানে বলি কৰা নাই আপোনালোকে অকণমান কাইণ্ডলি সত্যতা সত্য চাই পেলাই যাতে নিউজ কৰে মই INPR মিনিষ্টাৰ হিচাপে আপোনালোকক হাতযোৰ কৰি ৰিকুৱেষ্ট কৰিছোঁ ভুল হ'লেতো কৰিবই লাগিব নহ'লে গণতন্ত্ৰ মই ইতিমধ্যে ক'লোঁ গণতন্ত্ৰ কেনেকৈ শক্তিশালী হ'ব মই যদি বেয়া কাম কৰোঁ আপোনালোকে যদি মোৰ কথা নেলাগে সেইটোতো ক'ৰবাত বেয়া হ'বই দেশখন বেয়া হ'ব কিন্তু কোনো যিকেইজন মানে বেয়া কৰা নাই তাকে যদি কৰি দিয়ে তেতিয়া মানুহে কষ্ট পায় মনত সেইটোহে মোৰ আপোনালোকৰ প্ৰতি ৰিকুৱেষ্ট আৰু আপোনালোক উঠি আহা মই ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ আপোনালোকক এইটো ৰিকুৱেষ্ট আপোনালোকে অকণমান চিৰিয়াছ হ'ব খৰ নকৰিব কৰি দিয়া খৰ্ধ কাৰণে মোৰ কিছুমান ভুল নকৰাকৈ মানুহে গালি দিলে মনটো অকণমান বেয়া লাগিছে আৰু মই চাঞ্চ পালোঁ কাৰণে বা চাঞ্চ পাওঁ ক'ৰবাত টিভিত বাইক দিওঁ কৰি যিজন মানে বাইক দিব নোৱাৰে তেওঁ কি কৈছে যিজনে খেলি দিয়া চাঞ্চ নাপায় তেওঁতো বহুত কষ্ট পাব তেনেকুৱাতে নহয় আপোনালোকে অলপ চিন্তা কৰিব অলপ শিকক আপোনালোকে আজি এতিয়া ৱাজবুৰী ৰায় ক'লে আমাৰ মাছ কমিউনিকেশ্যন পঢ়ি আহিছে ল'ৰাই কিন্তু টিভিৰ আমাৰ ষ্টুডিঅ'ৰ কোনো নলেজ নোহোৱাকৈ আহিছে সেইটো কেনেকৈ হ'ব সেইটো কেনেকৈ হ'ব আপোনালোকে শিকক পঢ়ক ভাল হওক আপোনালোকৰ প্ৰতি শুভেচ্ছা আছে ভৱিষ্যতে আপোনালোকৰ লগত যদি এনেকৈ লগ পাওঁ অত্যন্ত সুখী হ'ম আৰু আপোনালোকে যদি কেতিয়াবা মাতে আকৌ আহি উপস্থিত হ'ম বুলি মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ কিন্তু এটা কথা মনত ৰাখিব মই সদায় কওঁ মই ইমান হয়তো কোনোবাই ক'ব পাৰি ইহঁতিটো ইমান কোৱালিটি নাই তথাপিতো কয় তথা ঠিক আছে তেতিয়াও কওঁ মোৰ চাগে এইখিনি কথা কোৱা ইমান কোৱালিটি নাই তথাপিতো কওঁ যে দেশখনক ভাবক আপোনালোকে জানিব ভাবক ৰাজ্যখনক ভাবক তেতিয়া বহুত কাম আপোনালোকে নিজে ভাল কাম কৰিব সেইটোৱে মোৰ অনুৰোধ মোৰ আৰু এটা এখন ভাবা আছে কোৱালিটিলৈকে যাম কালি এছেম্বলিৰ প্ৰথম চাগে 45 মিনিট একেলাহে মোৰ কুৱেশ্যন ৰিপ্লাই আছে গতিকে আবেলি আহি অলপ আমি কুৱেশ্যন থাকিলে পঢ়া শুনা কৰি ল'ব লাগে অলপ প্ৰিপেয়াৰ কৰি ল'ব লাগে গতিকে সোনকালে ওলাম আপোনালোকে বেয়া নাপাব আৰু অলপ সময় আপোনালোকৰ লগত থাকিব লাগিছিলে মই থাকিব নোৱাৰিম আৰু কিন্তু ভৱিষ্যতেও যদি আপোনালোকৰ লগত আহি অলপ কেতিয়াবা ইণ্টাৰেকশ্যন কৰিব পাৰোঁ তেতিয়া ভাল লাগিব আমাৰ জেনেৰেশ্যন গেপ হৈ গৈ আছে এতিয়া মই মোৰ 45 ইয়েৰ্ছ এওঁলোকৰ চাগে এটা 22 বছৰ 25 বছৰীয়া ল'ৰা ছোৱালী আছে এওঁলোকৰ লগত আমি ইণ্টাৰেকশ্যন কৰাৰ চাঞ্চ ল'ব লাগে আপোনালোকেতো পায় আপোনালোকে পঢ়াব যায় মই অলপ কম পাওঁ কিন্তু আমি আপোনালোকৰ লগত বহাৰ সুযোগ যদি কেতিয়া পাওঁ মই চাঞ্চ বিচাৰি থাকোঁ কেতিয়াবা কেতিয়াবা পাওঁ কলেজত মাতিলে মই সেইকাৰণে নাযাবলৈ চাঞ্চ পালে মই নাযাব যদি সময় থাকে মই গুচি যাওঁ মোৰ একো ক'ব লগা নাই শুনিব লগা আছে অলপ মই মিনিষ্টাৰ আমি কেইদিনমানৰ আগত গুৱাহাটীত দুদিনীয়াকৈ এখন ৱৰ্কশ্বপ পাতিছিলোঁ অসমৰ প্ৰায় 3 ইঞ্জিনিয়াৰ আছিল ডেকা ডেকা ল'ৰাকেইটাই যি যি আমাক আইডিয়া দিলে আমিতো অলপ আচৰিত হ'লোঁ কাৰণ মইতো ছিনিয়ৰ ইঞ্জিনিয়াৰখিনিৰ লগত আজি 1.5 বছৰ খুব ছিৰিয়াছ খুব ইণ্টিমেট ৰিলেশ্যনত আছোঁ
গতিকে মই ভালকে তেওঁলোকক পাই যাব। ডেকা ল'ৰাবিলাক নতুনকৈ নাপাওঁ, যোৱা বছৰ যোনে এপইণ্টমেণ্ট পাইছে, দুই বছৰ আগত এপইণ্টমেণ্ট পাইছে, আমি খুব বেছি ইণ্টাৰেকশ্যন নাপাওঁ, সৰু ল'ৰাৰ ওচৰত নাহেও বা তেনেকৈ কথা নাপাতোঁ, আমি ডাইৰেক্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰৰ লগত পাতোঁ, এছ চিৰ লগত পাতোঁ, চিফ ইঞ্জিনিয়াৰৰ লগত পাতোঁ। আইডিয়া এটা সেইদিনাখন মোক এটা ল'ৰাই দিলে যে আমাৰ যে বালিৰে মথাউৰি হয়, বালিৰে মথাউৰিটো টাইট নহয়, পানীৰে পানীয়ে ভাঙি লৈ যাব পাৰে। ল'ৰা নতুন ইঞ্জিনিয়াৰ এজনে ক'লে যে ছাৰ আমি এটা কাম কৰিব পাৰোঁ, এতিয়া লেবৰেটৰীত এনজাইম পোৱা যায়, কিছুমান এনজাইম থাকে, বালি মাটিত যদি এনজাইমটো দি দিয়ে আৰু যদি মিহলাই দিয়ে সেইটো আলতীয়া হৈ যায়, টাইট হৈ যায়। ডেট ইজ এন ভেৰি গুড আইডিয়া। আৰু এইটো ক'ত পায়? ডেকা ল'ৰাৰ লগত, সৰু ল'ৰাৰ লগত আলোচনা কৰিলেহে পায়। গতিকে সেইকাৰণে আপোনালোকৰ লগত কেতিয়াবা কথা পাতি আপোনালোকৰ আইডিয়া লোৱাৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে যদি মাতে, এইখিনি ক'বলৈ সুবিধা দিয়াৰ কাৰণে মাতিলে ৱাজবিৰ আৰু জাহিদাই, তেখেতলোকক ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভৱিষ্যতেও আহিম বুলি প্ৰতিশ্ৰুতিৰে মই বক্তব্য সামৰিলোঁ। নমস্কাৰ।